गुड इवनिंग स्टूडेंट्स, वेलकम टू माई यूट्यूब चैनल इंग्लिश ऑनलाइन क्लास विद ज्योतिष्मान शर्मा। सो टुडे आई एम हियर विद अ न्यू चैप्टर नेम्ड इफ आई वेयर यू, रिटन बाय डगलस जेम्स, एंड दिस चैप्टर इज रिकमेंडेड फॉर क्लास 9 स्टूडेंट्स। सो लेट्स स्टार्ट विद द लेसन। सो दिस चैप्टर इज अ लेंथी वन, सो आई एम गोइंग टू सम इट अप एज अ समरी। सो लेट्स सी द इंट्रोडक्शन पार्ट। If I Were You is a one-act play by Douglas James. It is the story of an intruder who enters the cottage of Vincent Charles Girard, a playwright, with an intention to murder him and take on his identity because he looks like him. Girard, however, gets rid of him by handing him over to the police. So in the introduction part, it is said that an intruder. So who is an intruder? এতিয়া ইণ্ট্ৰুডাৰ বুলি ক'লে আমি ইয়াত কি বুজোঁ, যে ইণ্ট্ৰুডাৰ এজন এনেকুৱা মানুহ বা এনেকুৱা এজন ব্যক্তি যোনে পাৰ্মিশ্যন নোহোৱাকৈ কাৰোবাৰ ঘৰত সোমাই যায়, চোৰ হ'ব পাৰে, ডকাইত হ'ব পাৰে, ঠিক আছে। এতিয়া ভিনচেণ্ট চাৰ্লছ জিৰাৰ্ড নামৰ এজন প্লে ৰাইটাৰ আছিলে, প্লে ৰাইট মানে এজন ড্ৰামা ৰাইটাৰ বা প্লে ৰাইটাৰ, ঠিক আছে। তো ভিনচেণ্ট চাৰ্লছ জিৰাৰ্ডে কি কৰিছিলে, এটা কটেজত অকলশৰীয়াকৈ তেওঁ থাকিছিলে, ঠিক আছে। আৰু তেওঁৰ ৰুমত এদিন কোন সোমায়, এজন ইণ্ট্ৰুডাৰ সোমায়, এজন এনেকুৱা ব্যক্তি যাক তেওঁ চিনি নাপায় আৰু উইদাউট পাৰ্মিশ্যন তেওঁ ৰুমত এণ্ট্ৰি কৰিছিলে, ঠিক আছে। আৰু এই মানুহজন, এই ইণ্ট্ৰুডাৰজন কি মটিভ লৈ, কি ইণ্টেনশ্যন লৈ ভিনচেণ্ট চাৰ্লছ জিৰাৰ্ডৰ কটেজত সোমাইছিলে, যে তেওঁ কি কৰিব, ভিনচেণ্ট চাৰ্লছ জিৰাৰ্ডক মাৰ্ডাৰ কৰিব আৰু তেওঁৰ আইডেণ্টিটি লৈ পেলাই তেওঁ নিজে এজ ভিনচেণ্ট চাৰ্লছ জিৰাৰ্ড বনি পেলাই সেই কটেজটোত থাকিব, ঠিক আছে। সো দিছ ওৱান এক্ট প্লে বাই ডাগলাছ জেমছ ইজ এ ডাইলগ বিটুইন জিৰাৰ্ড, the playwright, and an intruder who is the criminal. Girard lives a lonely life in a small cottage. One day, while he was talking over the telephone, an intruder enters his cottage with a revolver in his hand. Te din ki hol, Girard nijor cottage ot okol khoriya ke jehetuke thake teo phone ot kotha patisile aru teo ghorot ejon intruder humale june hatot eta revolver loi aisile, thik ache. Tar bisot chua, he resembles Girard and so he intends to kill him to take on his identity and live as Girard for the rest of his life. Te intruder jone ki hokane aisile, teo dekhi bole teo physics tu ba physical fitness tu gar gothon tu keneko asile Vincent Charles Girard on isna asile dekhi bole, to teo ki koribole humaisile, teo Vincent Charles Girard ok murder koribo aro teo nije Girard boni pile he ghor tu thakibo, thik ache. He bumps accidentally against the table and at the sound Girard turns quickly, but he does not get panicked. Instead, he maintains calm and gently asks the intruder his name. Te yat scene tu protomote koye dise je Girard e ki kori asile phone on kotha patisile tenukate ejon intruder humale, ai intruder ejon humai pele ki hol, teo bam korile ta mane ujoti khale, thik ase, kobat khunda marile, tenukate sound tu khuni জিৰাৰ্ডে পিছফালে ঘূৰি দেখিলে যে এজন অচিনাকি ব্যক্তি হাতত ৰিভলভাৰ লৈ তেওঁ ফালে পইণ্ট আউট কৰি আছে। কিন্তু জিৰাৰ্ডে কি কৰিছে, হি ৱাজ নট পেনিক্ড, তেওঁ নাৰ্ভাছ নহ'লে, তেওঁ উল্টাই কাম আৰু জেণ্টলি হৈ পেলাই তেওঁ কি কৰিছে, ছিটুৱেশ্যনটো হেণ্ডেল কৰিছে, ইণ্ট্ৰুডাৰজনক তেওঁৰ নাম সুধিছে, ঠিক আছে। দ্য ইণ্ট্ৰুডাৰ হাউ এভাৰ ইগন'ৰ্ছ জিৰাৰ্ডছ কুৱেশ্যনছ এণ্ড শ্ব'জ মাচ ইণ্টাৰেষ্ট ইন ন'য়িং হিজ ফুল নেম। হি আস্কছ মেনি কুৱেশ্যনছ টু জিৰাৰ্ড, জিৰাড এনচাৰ্ছ হিজ কুৱেশ্যনছ ভেৰি ৱাইজলি। তে ইণ্ট্ৰুডাৰজনে জিৰাডে সোধা কুৱেশ্যনছবিলাক কি কৰিছে, ইগন'ৰ কৰিছে, এনচাৰ দিয়ে নাই, উল্টাই ইণ্ট্ৰুডাৰজনে জিৰাডকহে কুৱেশ্যন সুধিছে যে তেওঁৰ পুৰা নাম কি, তেওঁ কি চাকৰি কৰে, কোন কোন মানুহ আহে সেইখন ঘৰত, ঠিক আছে, গোটেই ইনফৰ্মেশ্যন কালেক্ট কৰি আছে। তাৰপিছত চোৱা, মোৰ অভাৰ হি অলছ' আণ্ডাৰষ্টেণ্ডছ দ্য ইণ্ট্ৰুডাৰ্ছ ইল মটিভছ, হি মেক্স এ ফল ষ্টৰি টু ছেভ হিমছেল্ফ এণ্ড কেপচাৰ দ্য ইণ্ট্ৰুডাৰ, হি টেলছ হিম that he is also a murderer and the police are after him. In case he kills Girard, he is sure to be hanged. Te Girard or ki hol, Girard ejon playwright asile, thik ache, teo natok likhisile ba bahut intelligent asile, smart asile, thik ache. Te Girard e teo logot kotha pati pati tumaloke jetia gote story tu ba chapter tu thoroli jaba tita tumaloke dialogue conversation ot bostu bilak buji pai jaba, thik ache. Moi eto as a short tumalokok mul bhab tu he koi asu, thik ache. ইয়াত কি হৈছে, তেনেকৈ কুৱেশ্যন আনচাৰ তেওঁলোকৰ মাজত কনভাৰ্চেশ্যন হ'ল, ডাইলগ এক্সচেঞ্জ হ'ল, তেনেকৈ কনভাৰ্চেশ্যন হওঁতে হওঁতে জিৰাডে গম পাই গ'ল যে ইণ্ট্ৰুডাৰজনে ভাল মটিভ লৈ অহা নাই, ঠিক আছে। ইণ্ট্ৰুডাৰজনে কি কৰিব, তেওঁক মাৰ্ডাৰ কৰিব আৰু তেওঁৰ জেগাত
ইণ্ট্ৰুডাৰজনে নিজে জিৰাদ হৈ পেলাই সেই ঘৰটোত থাকিব বিচাৰিছে। তে নিজক বচাবৰ কাৰণে জিৰাদে কি কৰিলে, এটা ফল্ছ ষ্টৰী, ঠিক আছে, এটা মেড আপ ষ্টৰী তেওঁ ক্ৰিয়েট কৰিলে মাইণ্ডত ইনষ্টেণ্টলি, তাৰমানে প্ৰেজেঞ্চ অফ মাইণ্ড, ঠিক আছে, ইনষ্টেণ্টলি ক্ৰিয়েট কৰিলে আৰু ইণ্ট্ৰুডাৰজনে ক'লে যে তুমি যদি মোক মাৰি পেলাই ইয়াত থাকিব বিচাৰিছা সেইটো তুমি সফল কেতিয়াও নহ'বা, কাৰণ মই নিজে এজন মাৰ্ডাৰৰ, ঠিক আছে, মই নিজে এজন মাৰ্ডাৰৰ আৰু মোৰ পিছত পুলিচ অলৰেডি মোক বিচাৰি ফুৰিছে, ঠিক আছে, আৰু মই ট্ৰাবল আহিব আজি, তাৰমানে মোক বিচাৰি আজি পুলিচ অহাৰ কথা আছে, ইয়াত মই ইনফৰ্মেশ্যন পাইছোঁ আৰু সেইকাৰণে মই পেকিং কৰি আছোঁ, মোৰ বেগ অলৰেডি পেক্ড আছে, মই সেইটো কাৰণে ইয়াৰ পৰা পলাবলৈ বিচাৰি আছোঁ। তেনেকৈ ইণ্ট্ৰুডাৰজনক এটা মেড আপ ষ্টৰী ক'লে, ঠিক আছে, কিন্তু ইণ্ট্ৰুডাৰজনে নাজানে যে এইটো এটা ফল্ছ ষ্টৰী। তাৰপিছত চোৱা, জিৰাদ এক্সপ্লেইনছ ডেট আনফৰ্চুনেটলি ওৱান অফ হিজ মেন হেজ বিন কট এণ্ড হি ইজ এক্সপেক্টিং চাম ট্ৰাবল ডেট নাইট। হি দেন মেক্স দ্য ইণ্ট্ৰুডাৰ আণ্ডাৰষ্টেণ্ড ডেট ইট ইজ গুড ফৰ হিম ইফ হি ৰানছ এৱে উইথ হিম ইন হিজ কাৰ টু এ ছেফ প্লেচ। তে ইয়াত কি হৈছে, ইণ্ট্ৰুডাৰজনক এনেকুৱা এটা কাহিনী শুনালে জিৰাদে, যে জিৰাদে নিজে এজন মাৰ্ডাৰ কৰি পেলাই আহি পেলাই ইয়াত জংঘলৰ মাজত কটেজত অকলশৰীয়াকৈ আছে, সেইকাৰণে তেওঁ বেছি মানুহ লগ নধৰে বা বজাৰ চজাৰ কৰি পেলাই বাহিৰত ইমান নাযায়, লগ বন্ধু নাই, তেওঁ নিজে আণ্ডাৰগ্ৰাউণ্ড হৈ আছোঁ বুলি কৈছে, ঠিক আছে, আৰু তেওঁ যদি ইণ্ট্ৰুডাৰজনে যদি জিৰাদক মাৰি পেলাই তাত থাকিম বুলি ভাবিছে তেওঁ নিশ্চয় তেওঁক পুলিচে ধৰিব আৰু হি উইল বি হেংড, তেওঁ ফাঁচি হৈ যাব, ঠিক আছে, কাৰণ জিৰাদৰ ওপৰতো এটা মাৰ্ডাৰ কেছ চলি আছে বুলি কৈছে, আৰু কৈছে যে মোৰ লগৰ, মোৰ কম্পেনিয়ন যোন আছিলে এই মাৰ্ডাৰটোত তেওঁক পুলিচে ধৰি ল'লে আৰু পুলিচে কিছুমান ক্লু পালে আৰু মই ইনফৰ্মেশ্যন পাইছোঁ যে আজি পুলিচে ইয়াত ৰেড কৰিবলৈ অহা কথা আছে, ঠিক আছে, আৰু জিৰাদে কি কৰিলে, ইণ্ট্ৰুডাৰজনক ছাজেষ্ট কৰিলে যে তুমিও মাৰ্ডাৰ ময়ো মাৰ্ডাৰ বোলা আমি একেলগে ইয়াৰ পৰা পলাওঁ নহ'লে আমি ফচি যাম, এনেকৈ ক'লে, ঠিক আছে। নেক্সট ৱান, হি অলছ' টেলছ হিম ডেট ইফ ইট ইজ আ ফ্ৰেম হি কেন শ্বুট হিম ইন দ্য কাৰ। জিৰাদ টেলছ অল দিজ থিংছ চ' কনফিডেণ্টলি ডেট দ্য ইণ্ট্ৰুডাৰ হেজ টু ট্ৰাষ্ট হিজ ৱৰ্ডছ। তে জিৰাদে কি কৰিলে, কৈছে তুমি যদি ভাবিছা মই তোমাক মিছা কাহিনী কৈছোঁ বা তেনেকুৱা ধৰণৰ কথা, তেনেহ'লে তুমি এটা কাম কৰিব পাৰা, তোমাৰ হাততো বন্দুক আছে, ব'লা গেৰেজত আমাৰ গাড়ীখন আছে, গাড়ীখন লৈ আমি পলাওঁ, যদি মই কিবা খেলি মেলি কৰিছোঁ বুলি লাগে তোমাক বা কিবা তেনেকুৱা তোমাৰ সন্দেহ হয়, তোমাৰ হাততো ৰিভলভাৰ আছে, তুমি মোক গুলি কৰি দিবা। তেনেকৈ কৈ পেলাই জিৰাদে কি কৰিলে, ইণ্ট্ৰুডাৰৰ ট্ৰাষ্টটো ল'লে, তাৰমানে, ঠিক আছে, বিশ্বাসটো নিজৰ ওপৰত বনাই ল'লে, ঠিক আছে। হি ইজ ৰেডি টু একম্পেনি হিম বাট ৱেন হি ইজ এবাউট টু ক্ৰছ দ্য ড'ৰ জিৰাদ গিভছ হিম এ পুছ। তাৰপিছত চোৱা, যেতিয়া পলাবলৈ তেওঁলোকে ৰেডি হ'ল আৰু ঘৰটোৰ পৰা যাবলৈ ওলাইছে, যাবলৈ ওলাওঁতে কি হৈছে, তেওঁলোকৰ ঘৰৰ এইটো প্ৰথমতে তোমালোকে যেতিয়া থ্ৰ'ৰলি চেপ্টাৰটো পঢ়িবা তাত গম পাবা যে ঘৰৰ এটা ডেছক্ৰিপশ্যন দিয়া আছে, ক'ত ফাৰ্নিচাৰ আছে, ক'ত টেবুল আছে, ক'ত চেয়াৰ আছে, ক'ত ফোনটো থোৱা আছে, ফ্ৰণ্ট ড'ৰ এটা আছে আৰু বেক ড'ৰ এটা আছে, ঠিক আছে, ফ্ৰণ্ট ড'ৰটো আচলতে ড'ৰ হয়, বেক ড'ৰটো আচলতে ড'ৰ নহয়, সেইটো এটা কাপবৰ্ড হয়, ঠিক আছে, এটা আলমিৰা, ঠিক আছে, তে বেক ড'ৰত কি হয়, এটা পৰ্দা লগাই থোৱা আছে, ঠিক আছে, তে পৰ্দাটো কাৰ্টেন আছে যিহেতুকে গম নাপায় যে এইটো দৰ্জা হয়নে আলমাৰি হয়, ঠিক আছে। তে জিৰাদে কি কৰিলে, ইণ্ট্ৰুডাৰজনক ক'লে যে বোলা আমি পিছফালৰ দৰ্জা দি আমি পলাই দিওঁ, আৰু পলাই দিওঁ বুলি কওঁতে ইণ্ট্ৰুডাৰজনে নাজানিছিলে যে সেইটো আচলতে দৰ্জা নহয়, সেইটো আচলতে আলমাৰি এটাই হয়, আৰু জিৰাদে কি কৰে, তাক পিছফালৰ পৰা ধাক্কা মাৰি দিয়ে, ধাক্কা মাৰি সি কাপবৰ্ডটোৰ ভিতৰত যেতিয়া সোমাই যায় তাক লক কৰি দিয়ে বাহিৰৰ পৰা, ঠিক আছে। নেক্সট ৱা, দ্য ৰিভলভাৰ ফল্ছ অন দ্য গ্ৰাউণ্ড এজ দ্য ইণ্ট্ৰুডাৰ ষ্টেপছ ইন টু দ্য কাপবৰ্ড। জিৰাদ দেন কুইকলি শ্লেমছ ইটছ ড'ৰ্ছ এণ্ড পিকছ আপ দ্য ৰিভলভাৰ, দেয়াৰ আফটাৰ হি টেলিফোনছ দ্য পুলিচ অফ হিজ এৰেষ্ট, ইন দিছ ৱে হি ছেভছ হিজ লাইফ বাই এ ক্লেভাৰ ট্ৰিক। তে ইয়াত আমি এই গোটেই চেপ্টাৰটোৰ পৰা আমি কি গম পাম, প্ৰেজেঞ্চ অফ মাইণ্ড, তাৰমানে, ঠিক আছে, ছিৰিয়াছ ছিটুৱেশ্যনত আমি কি হওঁ, নৰ্মেলি আমি পেনিক হৈ যাওঁ, নাৰ্ভাছ হৈ যাওঁ আমি, ঠিক আছে। তে ইয়াত আমি এইটোৱে গম পাম যে তেনেকুৱা ছিটুৱেশ্যনত আমি কেনেকৈ নিজকে কাম ৰাখি পেলাই আমি বুদ্ধিৰে বা প্ৰেজেঞ্চ অফ মাইণ্ড আমি কেনেকৈ ইউজ কৰিব লাগে। তে ইয়াত কি কৰিলে, দৰ্জা বুলি সেই কাপবৰ্ডখনত ঠেলা মাৰি পেলাই ভৰাই দিলে আৰু তাক বাহিৰৰ পৰা লক কৰি দিলে আৰু তাৰ ৰিভলভাৰটো যে হাতৰ পৰা পৰি গ'ল, জিৰাদে সেইটো নিজৰ কাষ্টডিত ৰাখিলে। তাৰপিছত জিৰাদে কি কৰিলে, পুলিচক ফোন কৰি তাক গতাই দিলে। তে এজ এ হোল, এজ এ চামাৰী, গোটেই ষ্টৰিটো তোমালোকৰ এইটো ইন শ্বৰ্ট মই তোমালোকক মূল ভাৱটো বুজাই দিছোঁ, ঠিক আছে, তোমালোকে থ'ৰ' ৰিডিং কৰি ল'বা, তাতে তোমালোকে গোটেই কনভাৰ্চেশ্যন আৰু ডাইলগ এক্সচেঞ্জটো তোমালোকে গম পাই যাবা যে জিৰাদ আৰু ইণ্ট্ৰুডাৰৰ মাজত কেনেকুৱা ধৰণৰ কনভাৰ্চেশ্যন এটা হৈছিলে, ঠিক আছে, বাট এজ এ চামাৰী তোমালোকৰ এইটোৱে গোটেই ষ্টৰিটো আছিল। আশা কৰোঁ তোমালোকে চবেই বুজি পাবা। থেংক ইউ।